নমস্কাৰ কৰ্মচাৰী আৰু পেঞ্চনৰ লগত জড়িত এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আফটাৰ ডি এ ডি আৰ মোডী গভমেণ্ট ছেট ছাৰপ্ৰাইজ ক'ৰ্ছ অৱ এমপ্লয়িজ অৰ্থাৎ ডি এ আৰু ডি আৰৰ ভাল খবৰ দিয়াৰ পিছত কেন্দ্ৰীয় চৰকাৰে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে ভাল খবৰ দিব আৰু এইটো হৈছে যে অষ্টম দৰমহ আয়োগ গঠন সম্পৰ্কত আপোনালোকে নিশ্চয় জানে যে দুহেজাৰ পঁচিছ চনৰ শেষলৈকে দহ বছৰ কমপ্লিট হৈ যাব স সপ্তম দৰমহা আয়োগ গঠন হোৱা আৰু প্ৰত্যেক দহ বছৰৰ মূৰে মূৰে পে' কমিশ্যনবিলাক ৰিভিজন হয় আৰু যদি অষ্টম দৰমহা আয়োগ গঠন হয় তেতিয়া জল্পনা কল্পনা চলিছে যে দৰমহা মিনিমাম চেলাৰী চৌত্ৰিছ হাজাৰ হ'ব আৰু পেঞ্চন সোতৰ হাজাৰলৈ বৃদ্ধি পাব আৰু সপ্তম দৰমহা আয়োগৰ আঁখুৱাসমূহ দূৰ কৰি অষ্টম দৰমহা আয়োগ গঠন কৰাটো অত্যন্ত জৰুৰী হিচাপে বিবেচিত হৈ পৰিছে কিয়নো সপ্তম দৰমহা আয়োগৰ গাঁথনিক লৈ বহু কৰ্মচাৰী পেঞ্চনাৰ তেওঁলোক অসন্তুষ্টি আৰু বৰ্তমান যিহেতু দেশৰ আৰ্থিক অৱস্থা যথেষ্ট ভাল হৈছে আৰু সেই অনুপাতে মুদ্ৰাস্ফীতিও যথেষ্ট হৈছে মূল্যবৃদ্ধিও হৈছে আৰু কৰ্মচাৰী পেঞ্চনাৰসকলৰ আৰ্থিক নিৰাপত্তাৰ কাৰণে পে' কমিশ্যন ৰিভিজন হোৱাটো সময়ে সময়ে অতি জৰুৰী সেইকাৰণেই জইণ্ট কনচালটেটিভ বডীৰ যি মিটিং জে চি এম বুলি কোৱা হয় যিটো জে চি এমৰ মিটিং নৱেম্বৰ মাহত শেষৰ ফালে হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এই জে চি এমৰ বৈঠকতে চৰকাৰ আৰু কৰ্মচাৰী সংগঠনসমূহৰ লগত এটা আলোচনা হ'ব আৰু তাত ট্ৰেড ইউনিয়নসমূহেও কৰ্মচাৰী সংগঠনৰ সপক্ষত তেওঁলোকে মতামত প্ৰকাশ কৰাৰ সম্ভাৱনা আছে আৰু তাতেই অষ্টম দৰমহা আয়োগ সম্পৰ্কত এটা সিদ্ধান্তত উপনীত হ'ব বুলি আশা কৰা হৈছে আৰু আগন্তুক যি কেন্দ্ৰীয় বাজেট কেন্দ্ৰীয় বাজেটত অষ্টম দৰমহা আয়োগ সম্পৰ্কত ভাল খবৰ আহিব বুলি কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে অধীৰ আগ্ৰহেৰে বাট চাই আছে আৰু ইতিমধ্যে আপোনালোকে বিভিন্ন ভিডিঅ'ৰ মাধ্যমত গম পাইছে যে কৰ্মচাৰী সংগঠনসমূহে চৰকাৰৰ লগত আলোচনাৰ পোষকতা কৰিছে আৰু কেন্দ্ৰীয় চৰকাৰেও ইয়াত সঁহাৰি দিছে নৱেম্বৰ মাহতেই এই জে চি এমৰ যি বৈঠক সেই বৈঠক হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু তাত কৰ্মচাৰী সংগঠনৰ প্ৰতিনিধি তথা সদস্যসকল উপস্থিত থাকিব আৰু তেওঁলোকে বৰ্তমান সময়ৰ দেশৰ আৰ্থিক অৱস্থা মুদ্ৰাস্ফীতি সকলোখিনি দিশ চাই অষ্টম দৰমহা আয়োগ গঠনৰ সম্পৰ্কত আলোচনা কৰিব আশা কৰা হৈছে যে অষ্টম দৰমহা আয়োগ গঠন হ'লে তেওঁলোকৰ চাক যিটো ইনক্ৰিজ চেলাৰী ওঠৰ হাজাৰৰ পৰা চৌত্ৰিছ হাজাৰ পাঁচশ ষাঠি টকা মিনিমাম হোৱাৰ সম্ভাৱনা আছে আৰু একেদৰে পেঞ্চনো বৃদ্ধি পাই সোতৰ হাজাৰ দুশ আশী টকালৈ বৃদ্ধি পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু যোৱাবাৰ যিহেতু ফিটমেণ্ট ফেক্টৰ থ্ৰী পইণ্টৰ ওপৰত হোৱাৰ সম্ভাৱনা আছিল যদিও অৱশেষত সৰ্বসন্মতি কমে টু পইণ্ট ফাইভ ছেভেন হৈছিল এইবাৰো তেনেদৰে থ্ৰী পইণ্ট ছিক্স এইটৰ দাবী উঠিছে আৰু বহুতেই ক'ব বিচাৰে যে এইবাৰ ফিটমেণ্ট ফেক্টৰ ওৱান পইণ্ট নাইনৰ ওপৰত থকাৰ সম্ভাৱনা আছে গতিকে আজি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াই দিলোঁ ধন্যবাদ